বহুত অলংকার আছিল, সোণৰ অলংকার এতিয়ালৈকে খুজি পোৱা নাই। আৰু বাকী যিবিলাক আছিল দিন হাজিৰা কৰি সম্পূৰ্ণ টকা এই ঘৰতে জমা কৰিছিল, সিহঁতৰ একাউণ্টত একো টকা নাছিল, সম্পূৰ্ণ টকা ঘৰতে আছিল, সম্পূৰ্ণ যা জ্বলি গৈছিল। গেছ জুইটো লগাৰ পিছত গেছ চিলিণ্ডাৰ বিস্ফোৰণ হৈ মানে আৰু বেছি ভয়ংকৰ হৈ গৈছিল। চৰকাৰক কি জনাব? চৰকাৰক মই বিনম্ৰ অনুৰোধ এটাই জনাই আছোঁ যে দিন হাজিৰা কৰি খোৱা মানুহ, একদম দুখীয়া মানুহ, সিহঁতে নদীয়ে অত্যাচাৰ কৰি আছে, ইফালে জুই জুইত যা জ্বলি গ'ল। চৰকাৰৰ ওচৰত মোৰ এটাই আবেদন, সিহঁতক কিবা এটা সাহায্য কৰিব লাগে। আনুমানিক কিমান টকা খৰচ হৈছে? আনুমানিক মোৰ জানামতে এইটো পৰিয়ালত মানে চাৰিজন পাঁচজন মানুহ আছে, এইটো পৰিয়ালত মই জানামতে আনুমানিক 8-9 লাখ টকাৰ মানে অতি খালী কেছ টকা জ্বলি গৈছে। আৰু সম্পত্তি দান টান এইবিলাক মানে হিচাপ কৰিলে মানে বহুত হৈ যায়। কোনটো গাঁও এইটো? এইটো নাৰাবিটা পাৰ্ট টু। তাৰমানে ধোঁৱা দেখি পাওঁ, দেখা পাওঁ, দেখা পোৱাৰ লগে লগে আমি গাঁৱৰ ৰাইজবিলাক দৌৰাদৌৰি কৰি হাজাৰৰ অধিক মানুহ সমবেত হওঁ। জুইটো কেনেকৈ লাগিল, তাৰমানে যিটো ঘৰ ইমান আলিৰ ঘৰৰ পৰা থাকা ঘৰৰ পৰা মানে কাৰেণ্টৰ যিটো বৰ্ড আছিল, বৰ্ডটো তাৰমানে শ্বৰ্ট কৰি তাৰ পৰা জুই লাগে। তাৰমানে সেই ঘৰত মাইকী মানুহজন আমাৰ ওচৰতে বহি আছে, মানুহজনী ঘৰত নাছিল, তেওঁ নদীত কাপোৰ ধুবলৈ গৈছিল, তাৰ ঘৰত বাচ্চা এটা শুৱাই থৈছিল। দৌৰাদৌৰি কৰি আহি বাচ্চাটো বাহিৰ কৰি দেখিলে যে বৰ্ডৰ পৰা আগুনটো লাগি আৰু ধোঁৱা চাৰিওফালে ওলালে। তেতিয়া ৰাস্তাদি মানুহ যেতিয়া যাই আছে, মানুহবিলাকেও দৌৰাদৌৰি কৰি আগবাঢ়ি গ'ল আৰু ধোঁৱা ধোঁৱা লগালে, মানুহবিলাকক মাতিলে, চাৰিওফালৰ পৰা মানুহ আহিল। ধোঁৱা দেখি আমাৰ গাঁৱৰ আৰু বেলেগ বেলেগ গাঁৱৰ পৰাও মানুহ আহি বহুত মানুহ সমবেত হৈ একে লেঠাৰিয়ে সেই ঘৰৰ পৰা জুই আৰম্ভ হয়। আৰু প্ৰত্যেক ঘৰত থকা ঘৰত গেছ আছিল, ৰন্ধা ঘৰত গেছ আছিল, গেছবিলাক ব্ৰাষ্ট হয়। হোৱাৰ পিছত একে লেঠাৰিয়ে 13টা ঘৰ সম্পূৰ্ণভাৱে ধ্বংস বস্পীভূত হৈ যায়। আৰু মানে 13টা ঘৰত মোটামুটি বহুত 50 লাখৰ অধিক হ'ব। গেছ চিলিণ্ডাৰ হেৰি বিস্ফোৰণ হৈছিল? গেছ চিলিণ্ডাৰ গোটেইকেইটাই বিস্ফোৰণ হৈ গৈছিল।